নমস্কাৰ এই মুহূৰ্তত জনাব বিচাৰিছোঁ এটা বিশেষ খবৰ। বলবমৰ নামত অসভ্যালীৰ সকলো সীমা অতিক্ৰম কৰিছে, অৰ্থাৎ কিমান অসভ্য বা কিমান ধুৰন্দৰ হ'লে এনেদৰে বলবমৰ নামত অসভ্যালী কৰিব পাৰে। কিয়নো বলবমৰ নামত একাংশই যি অসভ্যালী কৰিলে, এই অসভ্যালীৰ কাৰণে এগৰাকী এটি নৱজাতকৰ মৃত্যু হ'ল। এতিয়া সেই মৃত নৱজাতকটিৰ দায়িত্ব কোনে ল'ব? আৰু এই মুহূৰ্তত জনাইছোঁ এই বিশেষ খবৰটো, বলবমৰ নামত চূড়ান্ত অসভ্যালী, বলবমৰ বাবেই তিনিচুকীয়াত শোকাবহ ঘটনা। তিনিচুকীয়াত সংঘটিত হৈছে এক শোকাবহ ঘটনা, তীব্র যানজটত আবদ্ধ হৈ করুণ মৃত্যু এটি নবজাতকৰ। সময়ত হাসপাতাল নোপোৱাত মৃত্যু হল নবজাতকটির, আর সময়ত হাসপাতালত গৈ উপস্থিত নোহোৱাৰ বাবে নবজাতকটির মৃত্যু হৈছে। 8 কিলোমিটার বাট অতিক্রম কৰিবলৈ এম্বুলেন্সক লাগিল 3 ঘণ্টা। যানজট নিয়ন্ত্রণত ব্যর্থ তিনিচুকীয়া আৰক্ষী, তিনিচুকীয়া আৰক্ষীয়ে যানজট নিয়ন্ত্ৰণত ব্যৰ্থ হৈছিল। অন্যফালে বলবমৰ নামত একাংশ চূড়ান্ত অসভ্যালী, একাংশৰ চূড়ান্ত অসভ্যালী কৰ্তব্যৰত আৰক্ষীলৈ শিলগুটি নিক্ষেপ ভণ্ড বলবম যাত্ৰীয়ে আৰক্ষীলৈ শিল নিক্ষেপ কৰে। উচ্চ স্বৰত বজোৱা গীতৰ প্ৰাবল্য কম কৰিবলৈ কোৱাৰ বাবে আৰক্ষীৰ ওপৰত এনেদৰে আক্ৰমণ কৰে। তিনিচুকীয়াৰ মাকুমৰ ৰাষ্ট্ৰীয় পথত এই ঘটনা সংঘটিত হৈছে। আৰু এই মুহূৰ্তত জনাইছোঁ এই বিশেষ খবৰটো, যে একাংশ যুৱতী বা একাংশ লোক বলবমৰ নামত চূড়ান্ত অসভ্যালী বিভিন্ন সময়ত বিভিন্ন লোকে দেখি আহিছে। কেৱল বলবমৰ নামত তেওঁলোকে অসভ্যালী কৰিব যায়, ভগৱানৰ নামত, মহাদেৱৰ নামত কিমান অসভ্যালী কৰিব পাৰে, সকলোবোৰ অসভ্যালী তেওঁলোকে কৰিবলৈ চেষ্টা কৰে বা কৰি আহিছে। আৰু তেনে ঘটনা সংঘটিত হৈছে তিনিচুকীয়াৰ মাকুমত। একাংশই এই শাওন মাহৰ যিটো শেষৰটো সোমবাৰ আছিল, এই সোমবাৰে তেওঁলোকে বলবমৰ বাবে যি যাত্ৰা আছিল, এই যাত্ৰাত তেওঁলোকে সুৰা সেৱন কৰি, নিচাসক্ত হৈ, মাতলামি কৰি, তীব্ৰ উচ্চ স্বৰত তেওঁলোকে সংগীত বজায় আৰু সংগীতৰ তালে তালে পাগলৰ দৰে নৃত্য কৰিছিল ৰাষ্ট্ৰীয় ঘাইপথত। আৰু পাগলৰ দৰে নৃত্য কৰাৰ ফলত যি এম্বুলেন্স আছিল, এই এম্বুলেন্সখনে 8 কিলোমিটাৰ বাট অতিক্ৰম কৰিবৰ কাৰণে সময় প্ৰয়োজন হৈছিল 3 ঘণ্টা। আৰু সেই বিশেষ এম্বুলেন্সখনত এটি দেৱশিশু, যাক চিকিৎসালয়লৈ নিয়া হৈছিল, কিন্তু এম্বুলেন্সখন নিৰ্দিষ্ট সময়ত গৈ নোপোৱাৰ বাবে এটি দেৱশিশুৰ করুণ মৃত্যু হ'ল। আৰু এই দেৱশিশুৰ মৃত্যুৰ মূল কাৰণ হৈছে অসভ্যালী, চূড়ান্ত সীমা অতিক্ৰম কৰা একাংশ ভণ্ড বলবম যাত্ৰী। আৰু এইসকলে কেৱল চূড়ান্ত অসভ্যালী কৰিবলৈ আহে। আৰু এই সময়ত যিসকলে বাতৰিটো চাই আছে, আপোনালোকৰ ভিতৰতো হয়তো এনে কিছু ব্যক্তি আছে, হয়তো যিয়ে যোৱা নিশা তেওঁলোকে হয়তো এনেদৰে তেওঁলোকে বলবমৰ নামত অসভ্যালী কৰি আছে, আৰু পুৱা এনেদৰে তেওঁলোকে যেন একো হোৱা নাই, একো ঘটা নাই, তেনেদৰে যেন তেওঁলোকে নীৰৱ দৰ্শক হৈ আছে। কিন্তু যোৱা নিশা ইয়াৰ মাজৰ পৰা বহু ব্যক্তি আছিল, বহু যুৱক আছিল, বহু যুৱতী আছিল, যিয়ে বলবমৰ নামত চূড়ান্ত অসভ্যালী কৰি আহিছে আপোনাৰ অঞ্চলত, ৰাষ্ট্ৰীয় ঘাইপথত, বিভিন্ন ঠাইত। আৰু তেনেদৰে এই অসভ্যালীৰ সকলো সীমা অতিক্ৰম কৰিছিল তিনিচুকীয়াৰ মাকুমত একাংশ যুৱক যুৱতীয়ে, সুৰাসক্ত হৈ, সুৰা সেৱন কৰি, মাতলামি কৰি, ৰাষ্ট্ৰীয় ঘাইপথত তেওঁলোকে এনেদৰে উদ্যাম নৃত্য চলায়। যি এম্বুলেন্স আছিলে, এম্বুলেন্সক আবদ্ধ কৰি ৰাখে, আনকি সুৰাসক্ত অৱস্থাত তেওঁলোকে আৰক্ষীলৈ শিলগুটি নিক্ষেপ কৰে, যাৰ ফলত বহুকেইগৰাকী আৰক্ষীৰ লগতে সাধাৰণ নাগৰিক গুৰুতৰভাৱে আহত হৈছে তেওঁলোকৰ শিলগুটি নিক্ষেপ কৰাৰ ফলত। কিয়নো তেওঁলোকে উচ্চ স্বৰত, তেওঁলোকে সংগীতৰ তালত, তেওঁলোকে এই পাগলৰ দৰে যি নৃত্য কৰিছিলে, এই নৃত্যত তেওঁলোকে সেই নৃত্যৰ যি সংগীতৰ সুৰ আছিল, এই সংগীতৰ যি স্বৰ আছিল, সংগীতৰ উচ্চ স্বৰৰ যি শব্দযন্ত্ৰ আছিল, শব্দযন্ত্ৰৰ প্ৰাবল্য কম কৰিবৰ কাৰণে আৰক্ষীৰ ফালৰ পৰা নিৰ্দেশ প্ৰেৰণ কৰিছিল। আৰু যেন আৰক্ষীৰ এই নিৰ্দেশটোৱে তেওঁলোকৰ যেন আৰক্ষীৰ এটা ভুল হ'ল, আৰু সেইবাবে তেওঁলোকে আৰক্ষীৰ ওপৰত জঁপিয়াই পৰে, আৰু আৰক্ষীৰ ওপৰত, পথৰ ওপৰত থকা যি ফলাশিল আছিল, যি ইটা আছিল, সেয়ালৈ তেওঁলোকে আৰক্ষীৰ গালৈ শিল নিক্ষেপ কৰিবলৈ আৰম্ভ কৰে। আৰু যাৰ ফলত এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছিল তিনিচুকীয়া ৰাষ্ট্ৰীয় ঘাইপথত, আৰু যাৰ ফলত তীব্ৰ যানজট সৃষ্টি হয়। আৰু এই যানজটৰ মাজত আবদ্ধ হৈ পৰে এখন এম্বুলেন্স, যিখন এম্বুলেন্সৰ এটা দেৱশিশুক প্ৰয়োজন হৈছিল অতি তৎকালীনভাৱে চিকিৎসা।
আৰু সেই দেৱশিশুটিক 8 কিলোমিটাৰ বাট চিকিৎসালয়লৈ নিবৰ বাবে প্ৰয়োজন হৈছিল 3 ঘণ্টা সময় কালি নিশা আৰু যাৰ ফলত এই শিশুটিয়ে করুণ মৃত্যু খাবতি লবলগা হয় আৰু এই ঘটনাৰ পিছতে এতিয়া তিনিচুকীয়াত মাকুম অঞ্চলত কুকুৰ চাপৰিছে।